প্ৰিয় জেছমিন, মোৰ এই কবিতা যেতিয়া তুমি পঢ়িবা, হয়তো মই তেতিয়া তোমাৰ পৰা বহুত দূৰ হ'ম। আজি তুমি এই কবিতা পঢ়ি আচৰিত হ'বা। মই কেতিয়াও ক'ব নোৱাৰিলোঁ মই তোমাক ভাল পাওঁ। মই ইতিহাসৰ ছাত্ৰ নথকা সত্ত্বেও তথাপি তোমাৰ লগত ক্লাছবোৰ কৰিছোঁ, কেৱল মোৰ চকুযোৰৰ শান্তিৰ বাবে। তোমাৰ তুলনাত মই ধুনীয়া নোহোৱাৰ বাবে নোৱাৰিছিলোঁ তোমাৰ ওচৰলৈ যাব। কিয় বা মই কোনোদিনেই ক'ব নোৱাৰিলোঁ, জেছমিন, মই তোমাক ভাল পাওঁ। কত ৰ'দ বৰষুণ নেওচি তোমাক দেখা পোৱাৰ বাবে তোমাৰ ঘৰৰ সন্মুখত কত গৈছিলোঁ, তাৰ সাক্ষী কেৱল সেই ৰ'দ আৰু বৰষুণ যাক। কত উজাগৰে নিশা পাৰ কৰিছোঁ কেৱল এখন চিঠি লিখা পালে। প্ৰস্তুত কৰি লোৱা মোৰ হৃদয়খন কলেজ বাৰান্দাত তোমাক দেখাৰ লগে লগে এলোমেলো হৈছিল প্ৰেমৰ প্ৰস্তাৱবোৰ। নিজকে বহুত অসহায় লাগিছিল। যদি কোনো এটা দিনত তোমাৰ লগত দেখা হয়, এই ছন্দ নোহোৱা কবিতাৰে তোমাক ক'ব বিচাৰিছোঁ, তোমাক ভাল পাওঁ জেছমিন, মই তোমাক বহুত ভাল পাওঁ।